স্কিন পেইণ্টিং কৰিবৰ কাৰণে ফাৰ্ষ্ট লাগিব আপোনাক স্কিন। এইবিলাক আমাৰ স্কিন হয়। এই এইখিনি স্কিন মই বনাই থৈছোঁ। এইখিনি ডেলিভাৰীৰ কাৰণে বনাই থৈছোঁ। এইখিনি হৈছে ডাবল স্কিন। ইয়াত দুটা ফুল আছে। এইখিনি ডাবল স্কিন আৰু ডাবল স্কিনত দুটা ফুল থাকে। এটা ফুল টেপ মাৰি আপোনালোকে ঢাকি ল'ব লাগিব। তাৰপিছত নেক্সট ছেকেণ্ড ফুলটো কৰিব পাৰিব। তাৰপিছত এইটো হৈছে ছিংগুল। এইখন ছিংগুল স্কিন। এইখন হৈছে ছিংগুল স্কিন। এইটো এটা নতুন ডিজাইন। এইটো ভাল লাগিব ডিজাইনটো। তাৰপিছতে এইটো নতুন ডিজাইন হয়। এইটো চাদৰ কাষত পটি হিচাপে দিব পাৰে। এইটো এটা ধুনীয়া ইউনিক ডিজাইন হয়। এই দুটা ইউনিক ডিজাইন হয়, ধুনীয়া। এই দুটা ইউনিক ডিজাইন হয়। এইখন হৈছে ছিংগুল স্কিন আৰু এইখনো ছিংগুল স্কিন। এইখন হৈছে ডাবল স্কিন। তাৰপিছত স্কিনৰ পিছতে আপোনালোকক লাগিব কালাৰ। এইবিলাক হৈছে কালাৰ। এইবিলাক কালাৰ আছে। এইখিনি কালাৰ আছে। ইয়াতো এইবিলাক আলমাৰিটো কালাৰ আছে। এইবিলাক কালাৰ আছে। ওপৰতো ইয়াতো কালাৰ আছে আৰু ইয়াতো এইবিলাক কাৰ্টুনত কালাৰ আছে। তাৰপিছত লাগিব কালাৰ। এইখিনি ৰুলেক্স কালাৰ হয়। এইখিনি ৰুলেক্স হয়। এই কালাৰ লাগিব। কালাৰৰ পিছত আমাক লাগিব ৰিডিউচাৰ। এইবিলাক হৈছে ৰিডিউচাৰ। এইবিলাক ৰিডিউচাৰ আছে আলমাৰিত। এইবিলাক ৰিডিউচাৰ দেখুৱাইছোঁ আৰু ৰিডিউচাৰ ইয়াতো আছে। এইখিনিতো ৰিডিউচাৰ আছে, মই দেখাইছোঁ। এইটো দেখাইছোঁ। এইটো আমি খুলিছোঁ। ইয়াত ৰিডিউচাৰ আছে। পেকিং কৰা আছে। পেকিংটো পূৰা টাইটকৈ থাকে। এইখিনি পেকিং চাওক পূৰা টাইটকৈ দিছে। এইবিলাক হৈছে ৰিডিউচাৰ। এইখিনি ৰিডিউচাৰ। এইবিলাক ৰিডিউচাৰ। এইখিনি ৰিডিউচাৰ। এইখিনি ৰিডিউচাৰ আছে। এইটো ৰিডিউচাৰ। এইটো হৈছে সোণাকোট। এইটো স্কিন বনাবলৈ ব্যৱহাৰ কৰা হয়। তাৰপিছত আমাক স্কিন পেইণ্টিঙৰ কাৰণে আকৌ আমাক লাগিব ব্ৰাছ লাগিব। এইবিলাক ব্ৰাছ হয়, স্কুজি বুলি কোৱা হয়। এইবিলাক স্কুজি চাওক। এডাল অলপ সৰু স্কুজি, এডাল 3 ইঞ্চি স্কুজি আৰু ইয়াত আছে আপোনাৰ ডাঙৰ স্কুজিও আছে। এডাল স্কুজি। এডাল 4 ইঞ্চি স্কুজি। 4 ইঞ্চি স্কুজি হয় আৰু এডাল 3 ইঞ্চি স্কুজি হয়। স্কুজি লাগিব আৰু কাষত মাৰিবৰ কাৰণে কিছুমান টেপ লাগিব। এইবিলাক টেপ হয়। এইবোৰ আমি কাষত মাৰিবলৈ ব্যৱহাৰ কৰা। এইবিলাক হ'ল আমাৰ এইবিলাক হ'ল ব্ৰাছ। এইবিলাক ব্ৰাছ হয়। এইবিলাক আকৌ কালাৰ। এইবিলাক কালাৰ আছে। এইটো ৰিডিউচাৰ বটল হয়। এইখিনি সামগ্ৰী লৈ আমি স্কিন পেইণ্টিং কৰিব পাৰোঁ। আৰু আপোনালোকক যদি লাগে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব। আমি এইবিলাক স্কিন বনাই থোৱা আছে। এয়া স্কিন আমি বনাই আছোঁ আৰু এনেকৈ আপোনালোকক বস্তুখিনি আমি যোগান ধৰিম। বস্তু যোগান ধৰিব পাৰিম। এইবিলাক বস্তু আছে। এই কাৰ্টুনতো থাকে ৰং। এইবিলাক আছে। এইবিলাক ৰং আছে। আৰু তাৰপিছতে আমাক লাগিব কাপোৰ। আপোনালোকক লাগিব স্কিন পেইণ্টিং কৰিবলৈ কিছুমান কাপোৰ। এইবিলাক কাপোৰ চাওক। এইবিলাক কাপোৰ হয়।
এইবিলাক কাপোৰ হয়, এইবিলাক কাপোৰ হয়। আৰু এইবোৰ পেকিঙত আছে কাপোৰ, এইবোৰ কাপোৰ আছে পেকিঙত ধেৰ। এইবোৰ পলিপাট কাপোৰ হয়, এইবোৰ পেকিঙত আছে পলিপাট কাপোৰ ধেৰ। এইবোৰ কাপোৰ হয়, এইবোৰ কাপোৰ হয়, এইবোৰ কাপোৰ, এইবিলাক কাপোৰ, এইবিলাক কাপোৰ আছে, এইবোৰ কটন কাপোৰ। আপোনালোকক যদি কাপোৰ লাগে আপোনালোকে যোগাযোগ কৰিব, আপোনালোকে কাপোৰো পাব।